এতিয়া মই বনাই আছোঁ এফালে মাংস আৰু মাংস বনি আছে আৰু লগতে ভাত ৰুটি এইবিলাক কিবা কিবি আইডিয়া কৰিব পাৰিছে আজি আমাৰ আছে পিকনিক তেতিয়াহ'লে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে এয়া মাংস দেখিছে উতলি আছে আৰু এফালে আছে ভাত দুটা কুকাৰত আৰু এয়া ৰুটি বনাই লৈছোঁ ঘৰৰ পৰা সকলোখিনি বনাই লৈ যাম আৰু এফালে পপকৰ্ণ খোৱাত বিজি মিঠু সকলোখিনি ৰেডি হৈ গ'ল ওলাই মেলি হৈ গ'ল আৰু এতিয়া আমি যাবলৈ ওলালোঁ আৰু গাড়ীত বস্তুখিনি দাদাহঁতে ভৰাই আছে আৰু এতিয়া আমি গৈ থাকিম আৰু দেখাই যাম আপোনালোকক এতিয়া যাবলৈ ওলালোঁ এইখন গাড়ীত জানহঁত আৰু বেবী উঠিছে মই যাম এতিয়া দাদাৰ লগত দাদাৰ বলেৰোখনত আমি উঠিলোঁ এতিয়া গাড়ীত এয়া আছে দাদা মিঠু আৰু মই বেবী জানহঁতৰ লগত উঠিছে আৰু তেতিয়াহ'লে এতিয়া আমি গৈ আছোঁ সুবনশিৰি নদী পিকনিক খাবলৈ আৰু চাই থাকিব ভিডিঅ'টো কেনেকৈ কি কি কৰোঁ আপোনালোকক দেখাই থাকিম বৰ ধুনীয়া লাগিব এনেকৈ নোখোৱা বহুত দিনেই হ'ল আৰু আজি আমি এনেকৈ খাম বুলি ভাবিলোঁ ঠিক আছে তেনেহ'লে চাই থাকিব ভিডিঅ'টো আপোনালোকে বাৰু জানুৱাৰী বুলি পিকনিক খাবলৈ গৈছেনে আৰু আজি আমি খুব এনজয় কৰিম এইখন জানহঁতৰ গাড়ীখন আগবাঢ়িল আমাতকৈ
আৰু আজি খানা খাবলৈ আমি যে সুবনশিৰি নদীত আহিছোঁ ঘৰতে বনাই মেলি ৰেডি কৰি আনিছোঁ আৰু এতিয়া পালোহি পিকনিক প্লেচটো বহুত মানুহে ভৰি আছে তাকে দাদাৰ লগত মই আগত আহিলোঁ আৰু জানহঁত বেবীহঁত পিছত আহিছে উৎপলৰ পিছত আহিছে তাকে গোটেইবিলাকে আজি এনজয় কৰিবলৈ আহিছোঁ কাৰণ এনেকুৱা সুবিধা পোৱাই নাযায় সেয়েহে এবাৰ বোলো এনেকৈ খাই চাওঁ আৰু আজি খালোহি দেখাই আছোঁ আপোনালোকক দেখিব তেতিয়াহ'লে ভিডিঅ'টো আৰু এয়া এতিয়া পালোহি দেখাইছোঁ আপোনালোকক আৰু ইয়াত পুৰা মানুহে ভৰি আছে দেখা পাইছোঁ এইটো এটা পিকনিক প্লেচে হয় নদীৰ কাষততো সকলোৱে এনেদৰে নিউ ইয়াৰ বুলি পিকনিক খায়ে আৰু ইমানেই গাড়ী আৰু মানুহ আছে নহয় আৰু আজি খুব ভাল লাগিব ইয়াত মানুহবিলাকে বনাই পেলাইও খায় কিন্তু আমিতো ঘৰৰ পৰা বনাই আনিছোঁ সেয়েহে খালি খাবহে লাগে আৰু এটা জেগা বাছি ল'ম আৰু এতিয়া নদী পাই গ'লোহি আৰু এইখনে হ'ল সুবনশিৰি নদী আৰু কাষে কাষে আছে গোটেই পাহাৰ শিল বালি আৰু দেখিবলৈ পৰিৱেশটো খুবেই ভাল লাগিছে আৰু ইয়াত ফেৰীও চলে ফেৰীঘাট আছে এটা ছাইডে আৰু দেখাম ফেৰীকেইখন আহিলে ফেৰীঘাটলৈ যদি যাব পাৰোঁ দেখাম আপোনালোকক ইমান ধুনীয়া পৰিৱেশ চবেই খানা খাই আছে আৰু খুব ভাল লাগিছে এতিয়া আমি অকণমান ফুৰিবলৈ যাওঁ আমি এতিয়া আগলৈ চাবলৈ যাওঁ মানুহবিলাকৈ কেনেকৈ খানা খাই আছে আৰু দেখা পাইছোঁ খুব নাচি আছে মানুহবিলাকে আৰু দাদাহঁতি কোনটো ঠাইত খোৱা হ'ব জেগা ছিলেক্ট কৰিবলৈ গ'ল আৰু গাড়ীও ৰখাব আমি গৈ আছোঁ এটা ছাইডৰ পৰা সিটো ছাইডলৈকে আৰু দেখাই থাকিম আপোনালোকক ভাত বনাই আছে এয়া দেখা পাইছে পুৰা জুই জ্বলি আছে এইফালে দেখা পাইছে পুৰা নাচি আছে গান লগাই এতিয়া যাওঁ খানা খাবলৈ আৰু যিহেতু বনাই আনিছোঁ খোৱা হোৱা নাই অলপ ফুৰি আহিলোঁ আৰু
জাতিয়ে বেলেগ হয় সেয়েহে এফালে জুইও লগাই লৈছোঁ আৰু এফালে দাদাই নাচি আছে আজিৰ ভিডিঅ'টো